পুনৰবাৰ স্বাগতম জনাইছো আৰু বজাৰত গৈছিলো এতিয়া বজাৰৰ পৰা আহি পালো আৰু আজি খাজত গমে পাইছে আপোনালোকে মই কিচেনত আছো তো আজি খাজত কি বনাম আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম বুলি ভাবিছো তো এই পিনে মই আনিছো ইয়াত আছে পালেং শাক আছে তাৰ পিছত সুকা শাক আছে আৰু আছে ধনিয়া ইয়া ধনিয়া পাত আছে তো এইখিনি মই মাছ আনিব যাওঁতে ধুই মেলি ৰেডি কৰি থৈ গৈছিলো এতিয়া ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি লওঁ আৰু এই পিনে এয়া মাছ এই মাছখিনি ভালকৈ নিমখ চিমখ দি ধুই মেলি ৰেডি কৰি লওঁ শাকখিনিতো অলৰেডি ধুৱাই হৈ আছে জাষ্ট কাটিব লাগে আৰু মাছখিনি ধুই মেলি ৰেডি কৰি লওঁ আৰু ড্ৰেছযোৰ আগতীয়াকৈ চেঞ্জ কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আজি বনাম যিহেতু এতিয়া শাক ওলোৱা দিন গতিকে বজাৰত এভেইলেবল শাক ওলাইছে তো শাক দেখি মোৰ মনটো নৰখিলে একদম চুকা শাক পালেং শাক আৰু ধনিয়া দি মোক কেইদিনমানৰ আগৰ পৰা মাছ বনাই খাব মন গৈ আছে গতিকে আজি চান্সত পালোঁ যিহেতু আজি দেওবাৰো হয় ঘৰতে আছোঁ গতিকে বনোৱা কৰাত অকণমান সুবিধা হয় কাৰণ কোনো মানে কি ইমাৰ্জেঞ্চি নাই যে ডিউটিত যাব লাগিব জল্দি জল্দি কৰোঁ তেনেকুৱা একেবাৰে নাই আৰামছে কৰি থাকিব পাৰিম সেইটো কাৰণে এতিয়া গৈ মাছ আনিলোঁ আৰু এতিয়া ড্ৰেছখিনি চেঞ্জ কৰি লওঁ চেঞ্জ কৰি লোৱাৰ পিছত মাছখিনি ধুই মেলি ৰেডি কৰি লওঁ আৰু এইপিনে শাকখিনিও কাটি ৰেডি কৰি লওঁ তাৰপিছত বনোৱা সময়ত আপোনালোকক লগ পাই আছোঁ তো এতিয়া ড্ৰেছ পাতি চেঞ্জ কৰি ৰেডি হৈ আহিলোঁ আৰু লগতে মই পুৰা এইপিনে শাক ধুই কাটি মেলি ৰেডি কৰি ল'লোঁ জলকীয়া চব বস্তু কাটি মেলি ৰেডি কৰি ল'লোঁ আৰু লগতে এইপিনে মাছ ধুই কৰি ৰেডি কৰি ল'লোঁ মাছত হালধি সানি লৈছোঁ মানে ফ্ৰাই কৰোঁতে হালধি নিদিওঁ আৰু আগতীয়াকৈ ধুই মেলি হালধি সানি লৈছোঁ তো এতিয়া গোটেইখিনি ৰেডি হৈ গ'ল এতিয়া বাছ বনোৱা আৰম্ভ কৰোঁ ফাৰ্ষ্ট মাছখিনি ফ্ৰাই কৰি লওঁ তাৰপিছত লাহে লাহে শাক আৰু মাছ বনোৱা আৰম্ভ কৰিম তো ভিডিঅ' ধুই মাজি ধুনীয়াকৈ থৈ দিছিলোঁ ডাইনিঙত ওলোটা কৰি কিন্তু তথাপিও সদায় মই বনোৱাৰ সময়ত আকৌ এবাৰ আউখলি লওঁ খালী পানী দি হ'লেও কাৰণ প্ৰয়োজন সিমানখিনি কৰাটো এনেকৈ তেলখিনি ঘূৰাই ঘূৰাই গোটেই কেৰাহীটোতে লগাই লৈছোঁ
এইপিনে মাছ ফ্ৰাই কৰি আছোঁ কম কৰি, কাৰণ বেছিকৈ একেলগে ফ্ৰাই কৰিলে ভাঙি যাব পাৰে, সেইকাৰণে 3 পিচকৈ ফ্ৰাই কৰি আছোঁ। গোটেইখিনি এনেধৰণে ফ্ৰাই কৰি লওঁ। তো এইপিনে মাছ ফ্ৰাই কৰি হৈ গ'ল, আৰু এতিয়া মাছ ফ্ৰাই কৰা তেলখিনিতে এইপিনে এটা নহৰু থেতালি লৈছোঁ আৰু 5টা কেঁচা জলকীয়া, 5টা নহয় 6টা 7টা কেঁচা জলকীয়া দিছোঁ। আৰু নহৰু পালেং শাক আৰু চুকা শাকৰ লগত যেতিয়া মাছ বনোৱা যায় নহৰু দি বনাই খালে বহুত বেছি টেষ্টি হয়, গতিকে মই নহৰু দি বনাই খাম আৰু নহৰুখিনি থেতালি লৈছোঁ। তো এতিয়া এইখিনি দি দিওঁ। মোৰ হিচাপততো তেল বেছিয়ে হৈছে, কিন্তু উপায় নাই, বেছি হ'লেও দিবই লাগিব। তো এতিয়া দি দিলোঁ নহৰু আৰু জলকীয়াখিনি। মোৰ হিচাপত টেঙা বনোৱা হিচাপত তেল বহুত বেছি হৈছে, কাৰণ টেঙা বনোৱাৰ কাৰণে ইমান তেল নালাগে, কম তেল দিলেও হয়। যিহেতু মাছ ফ্ৰাই কৰা তেল, সেইকাৰণে আৰু মই উঠাই ৰখা নাই, গোটেইখিনি তেলতে দি দিলোঁ নহৰু আৰু জলকীয়াখিনি। গতিকে এতিয়া শাকখিনি দি দিওঁ। তো এতিয়া শাকত হালধি আৰু নিমখ দিয়া হৈ গ'ল। চাওক শাকৰ পৰাই পানী উঠিছে, মই পানী দিয়া নাই। আৰু নহৰু ইমান ধুনীয়া গোন্ধ আহিছে। চুকা শাক বনালে চুকা শাকৰ লগত নহৰু দি বনাই খোৱা মজাই বেলেগ, বহুত ধুনীয়া লাগে। তো এতিয়া এইপিনে শাকখিনি ভাজি হৈ গ'ল, পানীও দি দিলোঁ, গৰম পানী দি দিলোঁ, গতিকে বহুত সোনকালে উতলিবলৈ ল'লে। আৰু মই মাছো দি দিলোঁ। এতিয়া মাত্ৰ ঢাকোন লগাই দিওঁ, আৰু যেতিয়া পানীখিনি কমি যাব নমাবলৈ হৈ যাব। তো এয়াই আছিল মোৰ টেঙা আঞ্জাৰ ৰেচিপি, মানে পালেং লাই আৰু ধনিয়া পাতৰ মাছৰ টেঙা ৰেচিপি। এতিয়া ঢাকোন লগাই দিওঁ, আৰু পানীখিনি কমি গ'লে খাব পৰাকৈ নমাব পৰা হৈ যাব। এইপিনে এয়া মোৰ হৈ গ'ল চুকা শাক, পালেং শাক, ধনিয়া পাত আৰু মাছৰ টেঙা হৈ গ'ল ৰেডি। নমাই দিলোঁ এতিয়া গেছটো। তো এতিয়া বনাই মেলি হৈ গ'ল, এতিয়া বাছ ভাত খাবলৈ যাওঁ। তো আপোনালোকে যদি এনেধৰণে চুকা শাক, পালেং শাক আৰু ধনিয়া পাত নহৰু দি মিক্স কৰি বনাই মাছৰ লগত খাই পোৱা নাই, ৰেচিপিটো এবাৰ ট্ৰাই কৰিব পাৰিব, বহুত বেছি ভাল লাগে। তো মোৰ যিহেতু বনাই মেলি হৈ গ'ল, এতিয়া ভাত খাবলৈ যাওঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে। যদিহে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব, আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon, আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম, তাত ক্লিক কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰিব। তো নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।